নমস্কাৰ সন্ধিয়াৰ বাতৰিলৈ সকলোকে স্বাগতম ষ্টুডিঅত মই মুনমুন কলিতা প্ৰথমে চাওঁ হক আজিৰ দিনটোৰ প্ৰধান বাতৰিসমূহ পাকিস্তান দখলীকৃত জম্মু কাশ্মীৰত মানৱ অধিকাৰ উলংঘনৰ অভিযোগ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ সন্ত্ৰাসবাদী কাৰ্যকলাপক সমৰ্থন নকৰিবলৈ পাকিস্তানক হকিয়নি ভাৰতৰ সেনা প্ৰধানৰ 350 কোটি টকা বিনিয়োগেৰে হাৰিয়ানাৰ ৰোহটকত নিৰ্মিত দেশৰ সৰ্ববৃহৎ সবৰ দুগ্ধ উদ্যোগ উদ্বোধন কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ বিগত 11 বছৰৰ দেশৰ দুগ্ধ খণ্ডত 70% বিকাশ হোৱাৰ তথ্য জুবিন গাৰ্গৰ মৃত্যুৰ তদন্তৰ বাবে ন্যায়িক আয়োগ গঠনৰ ঘোষণা মুখ্যমন্ত্ৰী সিজেএম আদালতত লিপিবদ্ধ কৰা হল গৰিমা শইকীয়া গাৰ্গৰ জবানবন্দী 14 দিনৰ বাবে সিআইডিৰ জিম্মালৈ অমৃত প্ৰভা মহন্ত আৰু শেখৰ গোস্বামী ৰাজ্যৰ বান প্ৰতিৰোধৰ বাবে বৃহৎ পুখুৰী নিৰ্মাণৰ পৰিকল্পনা ৰাজ্য চৰকাৰৰ 15টা স্থানত বৃহৎ পুখুৰী নিৰ্মাণ কৰাৰ বিষয়ে সদৰী মন্ত্ৰী পীযুষ হাজৰিকাৰ আৰু ভাৰত ৱেষ্ট ইণ্ডিজৰ মাজত চলি থকা টেষ্ট শৃংখলাৰ প্ৰথমখন টেষ্টৰ দ্বিতীয়টো দিনৰ অন্তত ঘৰুৱা দলটোৰ 286 ৰানৰ অগ্ৰগতি ধ্ৰুৱ জুৰেল ৰবীন্দ্ৰ জাদেজা কেএল ৰাহুলে 17 ৰান অৰ্জন এতিয়া আহিছো বিতং বাতৰি মাজলৈ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ মুখপাত্ৰ ৰণধীৰ জয়সৱালে আজি নতুন দিল্লীত সংবাদ মাধ্যমক সম্বোধন কৰি পাকিস্তানৰ দখলত থকা জম্মু কাশ্মীৰত নিৰীহ নাগৰিকৰ ওপৰত পাকিস্তানৰ সেনা বাহিনীয়ে কৰা বৰ্বৰতা তথা সেই অঞ্চলত হোৱা প্ৰতিবাদ সন্দৰ্ভত আলোকপাত কৰে পাকিস্তানৰ দখলত থকা জম্মু কাশ্মীৰত মানৱ অধিকাৰ উলংঘাৰ ভয়াবহ পৰিস্থিতিৰ বাবে দেশখন জবাবদিহি হ'ব লাগিব বুলিও মুখপাত্ৰগৰাকীয়ে সদৰি কৰে We have seen reports on protests in several areas of Pakistan-occupied Jammu and Kashmir, including brutalities by Pakistani forces on innocent civilians. We believe that it is a natural consequence of Pakistan's oppressive approach and systemic plundering of resources from these territories, which remain under its forcible and illegal occupation. Pakistan must be held accountable for its horrific human rights violations. দেশৰ সেনা প্ৰধান জেনেৰেল উপেন্দ্ৰ দ্বিবেদীয়ে আজি ৰাজস্থানৰ শ্ৰী গংগানগৰৰ সীমান্তৱৰ্তী গাঁওসমূহত থকা সেনা চকীৰ সৈন্যসকলক সম্বোধন কৰে সেনা প্ৰধানগৰাকীয়ে কাৰ্যসূচীত ভাষণ প্ৰসংগত পাকিস্তানক সন্ত্ৰাসবাদী কাৰ্যকলাপক সমৰ্থন নকৰিবলৈ পুনৰ হকিয়নি প্ৰদান কৰে লগতে তেওঁ অপাৰেচন সিন্দুৰৰ সফলতাৰ কথাও ভাষণত উল্লেখ কৰে পাকিস্তানে পুনৰ সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত হলে পাকিস্তানৰ অস্তিত্বৰ প্ৰতি সংকট আহিব পাৰে বুলিও ভাৰতৰ সেনা প্ৰধান জেনেৰেল দ্বিবেদীয়ে মন্তব্য কৰে একেটা অনুষ্ঠানতে সেনা প্ৰধানগৰাকীয়ে তিনিগৰাকী সেনা বিষয়াৰ লগতে কেবাগৰাকীও জোৱানক অপাৰেচন সিন্দুৰৰ সময়ত দেখুৱা পাৰদৰ্শিতাৰ বাবে সন্মানিত কৰে सबसे बड़ी चीज जो हमें ऑफ सिंदूर में सीखने को मिली कि यहाँ पे जो लड़ाई है वो सिर्फ फौज की लड़ाई नहीं है यहाँ पे देश की लड़ाई है और देश का मतलब यह होता है कि यहाँ का हर आम नागरिक से लेके हर यहाँ पे जो हमारे नुमाइंदे मेरे बाएं तरफ हैं ये सारे उसमें शामिल बीएसएफ पूरी अच्छी तरह से शामिल इंटेलिजेंसी शामिल पुलिस शामिल जिसको भी आप बोलिए वो सब शामिल इस लड़ाई में लड़े तो ये मैं आपको बताना चाहता हूं कि इस बार भारत देश पूरी तैयारी के साथ है और इस बार वो संयम नहीं रखेगा जो सिंदूर 1.0 में हमने संयम रखा था इस बार हम आगे की कार्रवाई करेंगे और कुछ ऐसी कार्रवाई करेंगे कि हो सकता है पाकिस्तान को सोचना पड़े कि उसे इतिहास में भूगोल में रहना है कि नहीं रहना अगर उसे भूगोल में अपनी जगह बनानी है तो उसके लिए उसे जो स्टेट स्पॉन्सर टेररिज्म जिसको हम बोलते हैं यानी कि उसका देश जो टेररिज्म को स्पॉन्सर कर रहा है उसे रोकना पड़ेगा 93 সংখ্যক বায়ুসেনা দিৱস উদযাপন সম্পৰ্কত আজি নতুন দিল্লীত বায়ুসেনাৰ মুৰব্বী এয়াৰ চিফ মাৰ্শাল অমৰপ্ৰীত সিঙে এখন সংবাদমেল সম্বোধন কৰে সংবাদমেলখনত বায়ুসেনাৰ মুৰব্বীগৰাকীয়ে অপাৰেচন সিন্দুৰ সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰে First thing that I must start with is of Sindoor. So that was the highlight of this year gone by. In the aftermath of what happened in Pahalgam, we all know that we took a decision that we have to make them pay a price for whatever they have been doing and to avenge that, killings of the innocents. And a clear directive, clear mandate was given to the Indian Armed Forces. And Indian Air Force was the prime stakeholder in that in terms of, two major targets out of the 9 that were chosen towards terrorist camps were given to Indian Air Force to address. And I think the way that whole
even went by the way in the aftermath, that 3 or 4 days of conflict that we had with our Western neighbor. It stands as a lesson which will go down in history that, this is one war that was started with a very clear objective, and it was terminated in a quick time without, just prolonging it. We are seeing what is happening in the world. The 2 wars that are going on, there's no talk about termination, but we could make them reach a stage where they ask for a ceasefire, ask for termination of hostilities, and also we took a call as a nation to terminate those hostilities because our own objectives were met. I think this is something that the world needs to learn from us, and I have said this earlier also. কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি হাৰিয়ানাৰ ৰোহটকত সবৰ দুগ্ধ উদ্যোগ উদ্বোধন কৰে। অনুষ্ঠানত ভাষণ প্ৰদান কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে কয় যে বিগত 11 বছৰ দেশৰ দুগ্ধ খণ্ডত 70% বিকাশ হৈছে। তেওঁ লগতে দুগ্ধ উদ্যোগ বিশ্বৰ আটাইতকৈ দ্ৰুতগতিত বৃদ্ধি পোৱা খণ্ড বুলিও উল্লেখ কৰে। উল্লেখযোগ্য যে সমগ্ৰ দেশৰ ভিতৰতে সৰ্ববৃহৎ সবৰ দুগ্ধ উদ্যোগ 350 কোটি টকাৰ বিনিয়োগেৰে নিৰ্মাণ কৰা হৈছে। दूध का उत्पादन करने वाले किसानों के कल्याण के लिए लगभग 350 करोड़ से पूरे देश का सबसे बड़ा दही, छाछ और योगर्ट बनाने का काम और मिठाई का प्लांट बनाने का काम आज पूरा किया है। अब मालूम नहीं है साबर डेयरी वालों ने प्लांट यहां क्यों डाला। मैं आज चेयरमैन साहब को बताना चाहता हूं, दूध और छाछ अगर दही सबसे ज्यादा खाया जाता है तो हमारे हरियाणा में खाया जाता है। यहीं से पूरे एनसीआर की जरूरतें पूरी होगी। मित्रों, साबर डेयरी इसने साबरकांठा जिले से शुरुआत कर 9 प्रदेशों के किसानों के लिए, दूध उत्पादकों के लिए एक बहुत बड़े मौके का सृजन किया है। गुजरात में त्रिभुवन भाई, भूरा भाई और गलबा भाई, ये तीनों नेताओं ने डेयरियों की नींव रखी और आज कोऑपरेटिव डेयरी के माध्यम से हमारी गुजरात की 35 लाख बहनें 85,000 करोड़ का व्यापार करती है। 85,000 करोड़। নতুন দিল্লীত আয়োজিত কৌটিল্য অৰ্থনৈতিক সন্মিলনত আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে অংশগ্ৰহণ কৰে। অনুষ্ঠানত বিত্তমন্ত্ৰীগৰাকীয়ে বিকশিত ভাৰতৰ লক্ষ্যত উপনীত হোৱাৰ বাবে দেশৰ জিডিপি 8% বৃদ্ধি পোৱাৰ প্ৰয়োজনীয়তা সন্দৰ্ভত আলোকপাত কৰে। তেওঁ লগতে কয় যে বিশ্বৰ ৰাজনৈতিক অৰ্থনৈতিক অস্থিৰতাৰ মাজতে দেশৰ জিডিপি বৃদ্ধিৰ মাপকাঠি ঘৰুৱা কাৰকসমূহৰ ওপৰত বহু পৰিমাণে নিৰ্ভৰশীল হয়। With the steady share of consumption and investment in the overall GDP over the years, India's growth is firmly anchored in its domestic factors, which minimizes the impact of external shocks on overall growth. As a result, the Indian economy is resilient, continues to grow sustainably. However, just as eternal vigilance is the price for liberty, eternal performance is the price of strategic independence. There is no room for complacency or self-regulation beyond the quiet confidence in our abilities to take the right decisions and to execute them. নীতি আয়োগে কৰ নীতি কাৰ্যকৰী পত্ৰ শৃংখলাৰ প্ৰথমখন পত্ৰ মুকলি কৰি দিছে। এই পত্ৰখনত কৰ নিশ্চয়তা উন্নীতকৰণ, বিদেশী বিনিয়োগ আৰু ভাৰতত বৈদেশিক বিনিয়োগৰ ক্ষেত্ৰত অধিক স্বচ্ছতা সন্দৰ্ভত গুৰুত্ব দিয়া হৈছে। নীতি আয়োগৰ মুখ্য কাৰ্যবাহী বিষয়া BVR সুব্ৰমণিয়মে সংবাদ মাধ্যমক সম্বোধন কৰি কয় যে বিদেশী কোম্পানীসমূহৰ কৰ পৰিশোধৰ ক্ষেত্ৰত অধিক সহায় হোৱাৰ অৰ্থে এই পত্ৰখন মুকলি কৰা হৈছে। A very stable, certain and predictable tax regime is critical for both investment and economic growth. Uncertainty is not good for investors. Uncertainty is not good for business. So it is that in mind
that we brought in a tax expert into NITI as a fellow, and we have created a consultative group on tax policy. The details of that are in the report, which will be going up in a short while. It contains not only people from NITI, it contains our fellow, it has representatives from the tax department, and it has got experts from outside as members. What are they planning to do? The whole purpose is, the country is on the move. The country has a goal of becoming Viksit Bharat by 2047, which requires us to grow at a rapid pace, create enough jobs for our people, and all that requires investment and a very predictable business situation. Thanks to the guidance of the Prime Minister, you can see reforms actually picking up and happening in various parts of the economy. You saw the GST 2.0 rollout just 10 days ago, and the kind of, happiness and, delight with which it is greeted all around. It is a major simplification of reducing the number of GST rates to 2 from a large number of rates that were there earlier. এতিয়া লৈছো খন্তেক বিৰতিৰ পাছত আছে আৰু খবৰ। হৈ গ'ল ব্যৱস্থা কিহৰ গুড্ডিৰ ফিজৰ চাওচোন 20,000 টকাৰ লোন টটালিকে জানানে কোনে দিছে সুদ বা কিমান লোন নিয়ন্ত্ৰিত সংস্থাৰ পৰাহে ল'ব লাগে ধাৰ হিমান প্ৰয়োজন যিমান তাকো চাই চিতি হৈ গ'ল ব্যৱস্থা দৰমহা এডভান্সত দিছো আৰবিআই কয় সঠিক বিত্তীয় আচৰণে আপোনাক বচাই ৰাখে আহিছো বাতৰি পৰৱৰ্তী অংশলৈ জুবিন গাৰ্গৰ মৃত্যুৰ তদন্তৰ বাবে ন্যায়িক আয়োগ গঠনৰ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ন্যায়াধীশ সৌমিত্ৰ শইকীয়াক অধ্যক্ষ ৰূপে লৈ এই আয়োগ গঠন কৰা হ'ব বুলি তেওঁ জানিবলৈ দিয়ে আপোনালোকক জনাবলৈ পাই মই সুখী হৈছো যে জুবিনক ন্যায় দিয়াৰ ক্ষেত্ৰত আমি আৰু এটা ডাঙৰ কাম কৰিবলৈ সক্ষম হৈছো ন্যায়িক তদন্ত প্ৰথমবাৰৰ বাবে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মাননীয় মুখ্য ন্যায়াধীশ গৰাকীক আমি আহ্বান জনাইছিলো যে জুবিন গাৰ্গৰ মৃত্যুৰ তদন্ত কৰিবলৈ এখন জুডিচিয়েল কমিশন ন্যায়িক আয়োগ গঠন কৰিব লাগে আৰু এই ন্যায়িক আয়োগত ৰিটায়াৰ্ড জাজ নহয় অৱসৰপ্ৰাপ্ত ন্যায়াধীশ নহয় হাই কোৰ্টৰ বৰ্তমান ন্যায়াধীশ এজনক নিযুক্তি দিব লাগে আমাৰ অনুৰোধত মাননীয় উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডাঙৰীয়াই এজন বিচাৰপতি জাষ্টিস সৌমিত্ৰ শইকীয়াক এই আয়োগখনৰ অধ্যক্ষতা কৰিবলৈ অনুমোদন জনাইছে যিসকল লোকে এই বিষয়ত দৃষ্টি ৰাখে তেওঁলোকে নিজেই জানে যে হাইকোৰ্টৰ সিটিং জাজে জুডিচিয়েল কমিশন হেড কৰা আমাৰ ৰাজ্যত কৰবাত আগত এবাৰ বা দুবাৰ হ'ব পাৰে কিন্তু ই স্বাভাৱিক নহয় অহা কালি আমি জাষ্টিস সৌমিত্ৰ শইকীয়া আয়োগ গঠন কৰিম মই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মাননীয় মুখ্য ন্যায়াধীশ ডাঙৰীয়াক ধন্যবাদ জনাইছো আৰু এতিয়া যিসকলে ইউটিউব ফেচবুক টুইটাৰত জুবিনৰ হত্যাৰ বিষয়ে বিভিন্ন তথ্য দাঙি ধৰিছিল এতিয়া তেওঁলোকৰ দায়িত্ব হ'ব যে তেওঁলোকে এই ন্যায়িক আয়োগৰ সন্মুখলৈ গৈ শপতনামা দাখিল কৰা যোৱা ফেচবুক লাইভত মই ৰাইজক প্ৰতিশ্ৰুতি দিছিলোঁ যে জুবিনক ন্যায় দিয়াৰ দায়িত্ব ৰাজ্য চৰকাৰৰ আৰু ৰাজ্য চৰকাৰে সেই দায়িত্ব নিষ্ঠাৰে সৈতে পালন কৰিব আৰু আপোনালোকে দেখিলে ইয়াৰ ভিতৰতে আমি এই ঘটনাৰ লগত জড়িত বুলি সন্দেহ কৰা শ্যামকানু মহন্ত সিদ্ধাৰ্থ শৰ্মা শেখৰ জ্যোতি ভূঞা অমৃত প্ৰভা মহন্ত আটাইকে আমি গ্ৰেপ্তাৰ কৰিলো আৰু 14 দিনৰ বাবে পুলিচৰ ৰিমাণ্ড ল'বলৈ সক্ষম হ'ল সাধাৰণতে কোনো ন্যায়ালয়ে 14 দিন পুলিচ ৰিমাণ্ড নিদিয়ে এই ক্ষেত্ৰত আমাৰ প্ৰচেষ্টাই এটা ব্যতিক্ৰমী ৰূপ ল'লে প্ৰথমবাৰৰ বাবে আমি কোনোবা এজন অভিযুক্তৰ বিৰুদ্ধে 14 দিনৰ পুলিচৰ ৰিমাণ্ড ল'বলৈ সক্ষম হৈছো এতিয়া আমাৰ অপেক্ষা ছিংগাপুৰত থকা অসমীয়া লোকসকলে যাতে আমাৰ তদন্ত প্ৰক্ৰিয়াত আহি সহযোগিতা কৰে আৰু তেখেতসকলে যদি এই তদন্ত প্ৰক্ৰিয়াত সহযোগ নকৰে আমি
তেখেতসকলৰ বিৰুদ্ধেও আমি কঠোৰ হ'ম বহুতৰ প্ৰশ্ন আছিলে যে ছিংগাপুৰত পোষ্টমৰ্টেম হ'ব ৰিপৰ্ট পাম নে নাপাম যোৱাকালি জুবিনৰ পত্নী গৰিমা গাৰ্গৰ হাতত আমি ছিংগাপুৰৰ পোষ্টমৰ্টেম ৰিপৰ্টটো তুলি দিছোঁ গুৱাহাটী মেডিকেল কলেজত হোৱা পোষ্টমৰ্টেমৰ ৰিপৰ্টটো অহাকালি আমি জুবিনৰ পত্নী গৰিমাৰ হাতত তুলি দিম পোষ্টমৰ্টেম ৰিপৰ্টটো গুৱাহাটীৰ পোষ্টমৰ্টেম ৰিপৰ্ট ৰাজহুৱা কৰিব নকৰিব সেই সিদ্ধান্ত আমি গৰিমাৰ ওপৰত এৰি দিম আমি গৰিমাৰ ওচৰত বা গৰিমাৰ হাতত আমি পোষ্টমৰ্টেম ৰিপৰ্ট গতাই দিম আৰু আমি আদালতকো এই পোষ্টমৰ্টেম ৰিপৰ্ট আমি গতাই দিম শিল্পী জুবিন গাৰ্গৰ সহধৰ্মিনী গৰিমা শইকীয়া গাৰ্গৰ জবানবন্দী আজি আদালতত লিপিবদ্ধ কৰা হয় সিজেএম আদালতত বিএনএছৰ 183 ধাৰাৰ অধীনত এই জবানবন্দী লিপিবদ্ধ কৰা হয় জুবিন গাৰ্গৰ মৃত্যুক লৈ সন্দেহ উদ্বেগ হোৱা প্ৰতিটো কথা গৰিমা গাৰ্গে আদালতক ব্যক্ত কৰে তেওঁ ইয়ত যাত্ৰাৰ বিষয়ে অৱগত নোহোৱাৰ কথাও আদালতক জনায় ছিংগাপুৰত জুবিন গাৰ্গৰ মৃত্যু সন্দৰ্ভত চলি থকা তদন্তই নিতৌ নতুন মূৰ লাভ কৰা পৰিলক্ষিত হৈছে ঘটনাৰ দিনা শিল্পীগৰাকীৰ সৈতে একেলগে থকা গায়িকা অমৃতপ্ৰভা মহন্ত আৰু বাদ্যযন্ত্ৰী শেখৰ গোস্বামীক আজি সিজেএম আদালতে 14 দিনৰ বাবে সিআইডিৰ জিম্মালৈ প্ৰেৰণ কৰে উল্লেখযোগ্য যে জুবিন গাৰ্গৰ মৃত্যু সন্দৰ্ভত চলি থকা তদন্তৰ ভিত্তিত বৃহস্পতিবাৰে দুয়োকে সিআইডিয়ে প্ৰায় 7 ঘণ্টা জেৰা চলোৱাৰ অন্তত গ্ৰেপ্তাৰ কৰিছিল তাৰ পাছতে আজি পুৱা দুয়োকে সিজেএম আদালতত হাজিৰ কৰোৱা হয় আনহাতে সিআইডিৰ জিম্মাত থকা এই ঘটনাৰ অন্যতম অভিযুক্ত শ্যামকানু মহন্তই উচ্চতম ন্যায়ালয়ত লেখ আবেদন দাখিল কৰা বুলি জানিব পৰা গৈছে পাঁচ অক্টোবৰত কোকৰাঝাৰত হ'বলগীয়া বড়োলেণ্ড প্ৰাদেশীয় পৰিষদৰ পঞ্চম কাৰ্যনিৰ্বাহকৰ শপত গ্ৰহণ অনুষ্ঠান উপলক্ষে প্ৰস্তুতি পূৰ্ণোদ্যমে চলি থকা পৰিলক্ষিত হৈছে বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্য হিচাপে হাগ্ৰামা মহিলাৰীয়ে পঞ্চম কাৰ্যনিৰ্বাহকৰ সদস্যসকলৰ সৈতে উক্ত দিনা শপত ল'ব বিটিচি সচিবালয়ৰ খেলপথাৰত অনুষ্ঠিত হ'বলগীয়া এই শপত গ্ৰহণ অনুষ্ঠানত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব অসম চৰকাৰৰ মুখ্য সচিব ডক্টৰ ৰবি কটাই কাৰ্যভাৰ গ্ৰহণ শপত আৰু গোপনীয়তাৰ শপত বাক্য পাঠ কৰাব সিএম ছাৰ আহিব আৰু আমাৰ গভৰ্ণৰ অনাৰেবল গভৰ্ণৰো আহিব লগত আৰু ত্ৰিপুৰাৰ এজন নামটো মই পাহৰি গৈছোঁ ৰাজা বুলি শুনিছোঁ তেখেতো আহিব আৰু আমি সেইমৰে এতিয়া যিহেতু কাম চলি আছে খুবেই স্পীডলি কামটো চলি আছে মষ্ট প্ৰবলি 20,000-25,000 গেদাৰিং হ'ব মষ্ট প্ৰবলি কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকাই আজি জনতা ভৱনত এখন সংবাদমেল সম্বোধন কৰে সংবাদমেলখনত মন্ত্ৰীগৰাকীয়ে ৰাজ্য চৰকাৰে বান প্ৰতিৰোধ কৰিবলৈ বৃহৎ পুখুৰী নিৰ্মাণৰ পৰিকল্পনা কৰা বুলি জানিবলৈ দিয়ে ৰাজ্যৰ 15টা স্থানত নদী সংযোগী এই বৃহৎ পুখুৰী নিৰ্মাণ কৰা হ'ব ইয়াৰ উপৰি মন্ত্ৰীগৰাকীয়ে চৰকাৰৰ আন কেইবাটাও পদক্ষেপৰ বিষয়ে উল্লেখ কৰে আমাৰ কাৰণে অত্যন্ত ভাল খবৰ পৰহি দিনাখন আমাৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এই কামটোৰ কাৰণে 692 কোটি টকাৰ অনুমোদন দিলে এই কামটোৰ কাৰণে 692 কোটি টকাৰ অনুমোদন দিলে মই আকৌ কৈছোঁ এই 692 কোটি টকাৰে আমি শোণিতপুৰত আমি প্ৰায় 61.14 কোটি টকা খৰচ কৰিম যিত মৰা ভৰলুখন আছে সেইখন খান্দি আমি ব্ৰহ্মপুত্ৰৰ পৰা পানী লৈ আহিম টানি লৈ আহিম আৰু এইটো প্ৰকাণ্ড এটা লেক হ'ব দেখিবলৈ ধুনীয়া হ'ব বিউটিফিকেশ্যন হ'ব আৰু কোনোবাই তাতে ডিপাৰ্টমেণ্টে পৰৱৰ্তী সময়ত মাছৰ খেতিও কৰিব পাৰিব ইয়াত দুটা উপকাৰ আছে এটাতো বানপানী কমিব এই ৱেটলেণ্ডবিলাক দ হৈ যাব আৰু ভৱিষ্যতে আমাৰ চৰকাৰে সেইসমূহ মাছ খেতিৰ উপযোগী কৰি তুলিব পাৰিব এটা কথা মই অস্বীকাৰ নকৰোঁ আমাৰ 15টা ৱেটলেণ্ড এনাফ নহয় 15টা ৰিজাৰ্ভাৰ এনাফ নহয় অসমৰ বানপানী নাইকিয়া কৰিবলৈ আমি দুটা তিনিটা মই কম আপোনালোকক এটা অন্যতম সিস্টেম হৈছে ৱেটলেণ্ড ডেভেলপমেণ্ট টু ৱে ৰিজাৰ্ভাৰ
সেইটো আমি এতিয়া এই মুহূৰ্তত 15টা এই বছৰ কৰিম অহা 1 মাহৰ ভিতৰত আমি ইয়াৰ শুভাৰম্ভণি কৰিম আৰু ভৱিষ্যতে হয়তো যদি 300 বা 400 আমি কৰিব পাৰোঁ অসমত পানীৰ সমস্যা একেবাৰে বহুখিনি নাইকিয়া হ'ব বুলি মই উপলব্ধি কৰোঁ ধেমাজি জিলাৰ অংগনবাড়ী আৰু সহায়ক সন্থাৰ উদ্যোগত কাছাৰী ময়দানত সংহত শিশু উন্নয়ন সেৱাৰ সোণালী জয়ন্তী বৰ্ষৰ কাৰ্যসূচীৰ আয়োজন কৰা হয় এই কাৰ্যসূচীত শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে অংশগ্ৰহণ কৰে 60 বছৰ বয়সলৈকে সেৱা আগবঢ়োৱা অংগনবাড়ী কৰ্মী আৰু সহায়িকাক চৰকাৰৰ তৰফৰ পৰা 4 লাখকৈ টকা দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বুলি শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে ভাষণত উল্লেখ কৰে আজিৰ এই অনুষ্ঠানত সাংসদ প্ৰদান বৰুৱা জিলা আয়ুক্ত ৰাহুল সুৰেশ জাভিৰ সমাজ কল্যাণ বিষয়া প্ৰীতিৰেখা গগৈৰ লগতে 3 সহস্ৰাধিক অংগনবাড়ী কৰ্মী আৰু সহায়িকা উপস্থিত থাকে ধেমাজি সামৰি আমাৰ লখিমপুৰ জিলাও এই 33খন জিলাৰ ভিতৰত আমি ICDS আৰম্ভ কৰিছিলোঁ আৰু এতেকে তাৰ সোণালী জয়ন্তী এবাৰ 2 তাৰিখৰ দিনা ভাষণ আছিল সেইকাৰণে বিজয়া দশমী আছিল এই 3 তাৰিখে উদযাপন কৰা হৈছে আৰু মই সকলো অংগনবাড়ী কৰ্মী সহায়িকাক তাৰ বাবে শুভেচ্ছা জনাইছোঁ আৰু অসম চৰকাৰে এটা বৃহৎ অভিযান লৈ ICDS অংগনবাড়ী কেন্দ্ৰসমূহ নৱনিৰ্মাণ প্ৰতিটোত 25 লাখ টকাকে খৰচ কৰি আৰম্ভ কৰিছে আমি সকলোবিলাক অংগনবাড়ী কৰ্মী অংগনবাড়ী কেন্দ্ৰকে আমি নৱনিৰ্মাণ কৰিম অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ মাননী পাঠশালাৰ শহীদ মদন ৰাউতা অসামৰিক চিকিৎসালয়ত বিনামূলীয়া ডায়ালিসিস কেন্দ্ৰৰ উদ্বোধন কৰা হয় প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় ডায়ালিসিস আঁচনিৰ অধীনত এই কেন্দ্ৰটি কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে মুকলি কৰে কেন্দ্ৰটোত দৈনিক 3টা ভাগত 10ৰ পৰা 12 গৰাকী ৰোগীয়ে বিনামূলীয়াকৈ চিকিৎসা লাভ কৰিব বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে মুকলি অনুষ্ঠানত জিলা আয়ুক্ত মৃদুল কুমাৰ দাস অতিৰিক্ত আয়ুক্ত উৰ্মি মেধি স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক ভূপেন বৰা উপস্থিত থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ পদক্ষেপৰ ফলস্বৰূপে যোৱা 2016 চনৰ পৰা প্ৰতিখন জিলাত ভাৰতবৰ্ষৰ প্ৰতিখন জিলাতে বিনামূলীয়াকৈ প্ৰধানমন্ত্ৰী ডায়ালিসিস প্ৰজেক্ট আৰম্ভ কৰিছিলে আৰু আজি সমগ্ৰ জিলাসমূহৰ লগতে আজি নতুনকৈ সংযোজন হ'ল বজালী জিলা আৰু বজালী জিলাত আমাৰ যি পাঠশালাত মদন বৰ্মন ৰাউতাৰাম কোচ অসামৰিক চিকিৎসালয় এই চিকিৎসালয়ত আজিৰ পৰা ডায়ালিসিস আমাৰ কাম আৰম্ভ হ'বগৈ আৰু সেইটো আজি ডিব্ৰুগড় চহৰক জুবিন গাৰ্গৰ প্ৰতিচ্ছবি অংকনেৰে দুলীয়াজানৰ দুজন যুৱকে সুন্দৰকৈ সজাই তুলিছে পৰিত্যক্ত অপৰিষ্কাৰ দেৱালসমূহত হাৰ্টথ্ৰব জুবিন গাৰ্গৰ প্ৰতিচ্ছবি অংকন কৰি শুৱনি কৰি তুলিছে চহৰখন প্ৰিয় শিল্পীগৰাকীৰ ছবিৰে ডিব্ৰুগড়ৰ লগতে তিনিচুকীয়া যোৰহাট তেজপুৰ চহৰকো সজাই তোলাৰ পৰিকল্পনা আছে অনুৰাগী যুৱক দুজনৰ লগতে তেওঁলোকে অংকন কৰা দেৱালসমূহ ডিব্ৰুগড়ৰ স্থানীয় লোকসকলক পৰিষ্কাৰ পৰিচ্ছন্নভাৱে ৰাখিবলৈ আহ্বান জনায় কেইদিনমানৰ আগতে আমি বকুলত এখন কাম কৰিছিলোঁ তাৰপিছতে তেওঁলোকেও দেখিলে মিউনিচিপালে ডিব্ৰুগড় মিউনিচিপালৰ সহায়ত তেওঁলোকেও ক'লে আমাক যে কামটো এইটো কৰিব লাগিছিলে আমিও জুবিনৰ অনুৰাগী হিচাপে কামটো কৰি খুব ভাল লাগিছে আমাৰ নিজৰ ইচ্ছা আৰু আমি আৰ্ট কৰি ভাল পাওঁ পেইণ্ট কৰি ভাল পাওঁ তো আৰু জুবিনদাৰ অনুৰাগী হিচাপে তেওঁক শ্ৰদ্ধাঞ্জলি জনাই তেওঁতো গুচি গ'ল আমাৰ মাজৰ পৰা তো তেওঁক জীয়াই ৰাখিবলৈ আমাৰ সকলোৰে মাজত যিটো আমি প্ৰচেষ্টা চলাইছোঁ তো এইখিনি চব সম্পূৰ্ণ হৈ যোৱাৰ পিছত অনাগত দিনত যাতে এই ডিব্ৰুগড়বাসী সকলোৱে যাতে এইডোখৰ ঠাইডোখৰ অলপ চাফ চিকুণ কৰি পৰিচালিত কৰে আৰু ইয়াত কোনো ধৰণৰ যাতে লেতেৰা জাবৰ জোঁথৰ পেলাবলৈ নিদিয়ে তাৰ বাবে চোৱা চিতা কৰিলে অলপ ভাল লাগিব আৰু সময় হৈছে আন এক চমু বিৰতিৰ সোনকাল কৰা ভাই প্লিজ সোনকাল কৰা আন কোনো মেচ আছে নেকি ঠিক তেনেকুৱাই ধৰা ভাই বেংকলৈ যাব লাগে ককাক লৈ ভাই বয়স বেছি হলে কেতিয়াবা সহায়টো লাগেই পিছে বেংকিঙত নালাগে এনেটো আৰবিআই কৈছে সিনিয়ৰ সিটিজেন্স আটাইতকৈ আগত যদি আপোনাৰ বয়স 70তকৈ বেছি আপুনি বেংকলৈ যাবও নোৱাৰে তেন্তে বেংক আহিব আপোনাৰ ওচৰলৈ আৱশ্যকীয় সেৱাসমূহ লৈ আকৌ অনিবাৰ্য দৰত সিনিয়ৰ আটাইতকৈ আগত আৰবিআই কৈছে জানি লওক সতৰ্ক হৈ ৰওক ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে লখিমপুৰ জিলাৰ নাওবৈচা আঞ্চলিক শ্ৰীমন্ত শংকৰদেৱ সাংস্কৃতিক বিকাশ কেন্দ্ৰতো দুদিনীয়া কাৰ্যসূচীৰে গুৰুজনাৰ 577 সংখ্যক জন্মজয়ন্তী উৎসৱ উদযাপন কৰা হৈছে এই সন্দৰ্ভত আমাৰ সংবাদদাতা দয়াল কৃষ্ণনাথৰ এক প্ৰতিবেদন শ্ৰীমন্ত শংকৰদেৱ কলাকৃষ্টি বিকাশ কেন্দ্ৰ নাওবৈচাৰ তত্বাৱধানত আমাৰ 27খন গাঁৱৰ যি বৃহৎ পৰিসৰ এই পৰিসৰত থকা আমাৰ যুৱক যুৱতী
বিদ্যা সকলোকে আমি একত্ৰিত কৰি যাতে তেওঁলোকৰ ধৰ্মীয় ভাৱ উদয়ত থাকে আৰু তেওঁলোকে এই অঞ্চলৰ অপায়মংগল যাতে দূৰ কৰিব পাৰে তাৰ বাবে আমি সকলোকে এনেদৰে মহাপুৰুষ গুৰুজনাৰ মানে জন্মতিথিতেই আমি তেখেতক স্মৰণ কৰিছোঁ আৰু এই আদৰ্শ যাতে সদায় অটুট থাকে তাৰ বাবে আমি সকলোকে এই বাৰ্তাৰ যোগে আমি আহ্বান জনাইছোঁ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 577 সংখ্যক আবিৰ্ভাৱ তিথি উপলক্ষে ওদালগুৰিত তিনিদিনীয়া বৰ্ণিল কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। ওদালগুৰি শংকৰদেৱ মিছন হাইস্কুল খেলপথাৰত আয়োজিত আবিৰ্ভাৱ মহোৎসৱৰ আজি দ্বিতীয় দিনটোত কেইবাটাও ধৰ্মীয় কাৰ্যসূচী ৰূপায়িত কৰা হয়। মহোৎসৱস্থলীত বীৰনাম পৰিৱেশনৰ পাছতে ভাগৱত শোভাযাত্ৰাৰ দ্বাৰা বিভিন্ন কৃষ্টি সংস্কৃতি প্ৰদৰ্শন কৰা হয়। সমগ্ৰ ওদালগুৰি চহৰত কৰা এই শোভাযাত্ৰাত শতাধিক লোকে অংশগ্ৰহণ কৰে। চিত্ৰৰ মাজতো ঐক্য বিৰাজমান ওদালগুৰিত ৭৭ বছৰ ধৰি স্থানীয় শংকৰদেৱ মিছন মাধ্যমিক বিদ্যালয় প্ৰাংগণত আয়োজন কৰি অহা হৈছে আৰু এইবেলেও গুৰুজনাৰ যি 577 সংখ্যক আবিৰ্ভাৱ মহোৎসৱটি তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছিল। আজি শ্ৰীমন্ত শংকৰদেৱৰ আবিৰ্ভাৱ মহোৎসৱটিৰ আজি দ্বিতীয় কাৰ্যসূচী আমাৰ ভাগৱত লৈ যিটো আমাৰ পদ পৰিভ্ৰমণ শংকৰদেৱ মিছন স্কুলৰ পৰা আমি নামঘৰ প্ৰাংগণত সামৰণি মাৰিছে। তাতে এতিয়া দুপৰীয়াৰ আহাৰ সেৱন কৰি সন্ধিয়া এখন নাট আৰু আজিৰ নাটখনেৰে আজিৰ কাৰ্যসূচী সামৰণি পৰিব আৰু অহাকালি মুকলি সভা আৰু গোৱালপাৰা লোকগীতৰ সম্ৰাজ্ঞী পদ্মশ্ৰী প্ৰতিমা বৰুৱা পাণ্ডেৰ জন্মদিন আজি গোৱালপাৰা জিলাৰ বিভিন্ন ঠাইত পালন কৰা হয়। গোৱালপাৰা জিলাৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে প্ৰয়াত প্ৰতিমা বৰুৱা পাণ্ডেৰ জন্মজয়ন্তী বিভিন্ন কাৰ্যসূচীৰে ৰূপায়ণ কৰে। জিলাখনৰ আগিয়া কলিতাপাৰাৰ ৰোহিত চন্দ্ৰ দাস আৰু সুচিত্ৰা বালা দাস পৌৰণী প্ৰেক্ষাগৃহতো এই উপলক্ষে বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হয়। পদ্মশ্ৰী প্ৰতিমা পাণ্ডে গোৱালপাৰীয়া লোকগীত আমাক দি গৈছে। আমি তেওঁৰ আজি শ্ৰদ্ধা অলপ জনাইছোঁ। সুদূৰ কলিকতাত জন্মগ্ৰহণ কৰা সেই প্ৰতিমা বৰুৱা পাণ্ডে গৌৰীপুৰৰ দেউতাকৰ লগত সেই হাতী জংঘলত গৈ সেই গীতবোৰ গুণগুণাইছিলে, সেই গীতবোৰ গাইছিলে। সেই গীতবোৰ আমাক দি গ'ল। আচলতে এনেকুৱা গীত আৰু আমাৰ এনেকুৱা শিল্পী আৰু নলায়। এবাৰ লৈ আহিছোঁ খেল জগতৰ খবৰ। আহমেদাবাদত চলি থকা ভাৰত ৱেষ্ট ইণ্ডিজৰ দুখনীয়া টেষ্ট শৃংখলাৰ প্ৰথমখন টেষ্টৰ দ্বিতীয় দিনৰ অন্তত ঘৰুৱা দলটোৱে প্ৰথম ইনিংছত 5টা উইকেটৰ বিনিময়ত 448 ৰান সংগ্ৰহ কৰি খেলখনত 286 ৰানৰ অগ্ৰগতি লাভ কৰিছে। খেলখনত ধ্ৰুৱ জুৰেল, ৰবীন্দ্ৰ জাদেজা আৰু KL ৰাহুলে 17 ৰান অৰ্জন কৰিবলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে কালি ৱেষ্ট ইণ্ডিজে নিজৰ প্ৰথম ইনিংছত কেৱল 162 ৰান সংগ্ৰহ কৰিবলৈ সমৰ্থ হয়। ভাৰতৰ হৈ মহম্মদ সিৰাজে 4টা আৰু জসপ্ৰীত বুমৰাহে 3টা উইকেট লাভ কৰে। ICC মহিলা এদিনীয়া বিশ্বকাপ ক্ৰিকেটৰ গুৱাহাটীত অনুষ্ঠিত আজিৰ খেলত 10 উইকেটত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে ইংলেণ্ডে বৃহৎ জয় লাভ কৰিছে। প্ৰথম ইনিংছত দক্ষিণ আফ্ৰিকাৰ দলটোৱে 20 অভাৰ 4টা বলতে আটাইকেইটা উইকেট হেৰুৱাই কেৱল 69 ৰানহে সংগ্ৰহ কৰিবলৈ সক্ষম হয়। প্ৰত্যুত্তৰত ইংলেণ্ডে 14 অভাৰ 1টা বলতে এটা উইকেট নেহেৰুৱাকৈ বিজয় লক্ষ্যত উপনীত হয়। ইংলেণ্ডৰ হৈ লিন্সে স্মিথে সৰ্বাধিক 3টা উইকেট আৰু নেট স্কাইভাৰ, ব্ৰাণ্ট, ছফি এলকেষ্টন আৰু চাৰ্লি ডিনে 2টাকৈ উইকেট সংগ্ৰহ কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। পাকিস্তান দখলীকৃত জম্মু কাশ্মীৰত মানৱ অধিকাৰ উলংঘনৰ অভিযোগ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ সন্ত্ৰাসবাদী কাৰ্যকলাপক সমৰ্থন নকৰিবলৈ পাকিস্তানক সকিয়নি ভাৰতৰ সেনা প্ৰধানৰ। 350 কোটি টকা বিনিয়োগেৰে হাৰিয়ানাৰ ৰোহটকত নিৰ্মিত দেশৰ সৰ্ববৃহৎ চবৰ দুগ্ধ উদ্যোগ উদ্বোধন কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বিগত 11 বছৰত দেশৰ দুগ্ধ খণ্ডত 70% বিকাশ হোৱাৰ তথ্য। জুবিন গাৰ্গৰ মৃত্যুৰ তদন্তৰ বাবে ন্যায়িক আয়োগ গঠনৰ ঘোষণা মুখ্যমন্ত্ৰী। CJM আদালতত লিপিবদ্ধ কৰা হ'ল গৰিমা শইকীয়া গাৰ্গৰ জবানবন্দী। 14 দিনৰ বাবে CIDৰ জিম্মালৈ অমৃতপ্ৰভা মহন্ত আৰু শেখৰ গোস্বামী। ৰাজ্যৰ বান প্ৰতিৰোধৰ বাবে বৃহৎ পুখুৰী নিৰ্মাণৰ পৰিকল্পনা ৰাজ্য চৰকাৰৰ 15টা স্থানত বৃহৎ পুখুৰী নিৰ্মাণ কৰাৰ বিষয়ে সদৰী মন্ত্ৰী পীযুষ হাজৰিকাৰ। আৰু ভাৰত ৱেষ্ট ইণ্ডিজৰ মাজত চলি থকা টেষ্ট শৃংখলাৰ প্ৰথমখন টেষ্টৰ দ্বিতীয়টো দিনৰ অন্তত ঘৰুৱা দলটোৰ 286 ৰানৰ অগ্ৰগতি। ধ্ৰুৱ জুৰেল, ৰবীন্দ্ৰ জাদেজা, KL ৰাহুলে 17 ৰান অৰ্জন।
সন্ধিয়াৰ বাতৰি আজিলৈ ইমানে 7 বজাত চাওক প্ৰাইম টাইম বাতৰি চাই থাকিব দিয়ক